রাজ্যিক পক্ষী দেওহা। দেওহাৰ লগত কাৰাটেৰ কি সম্বন্ধ? প্ৰশ্নটো স্বাভাৱিকতেই অলপ আচহুৱা। ৰাজ্যিক পক্ষী দেওহা আৰু সাহসী ক্ৰীড়া কাৰাটে। কাৰাটেৰ জৰিয়তে দেওহাহক লৈ এক বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে। দেওহাহক বিশ্বমুখী কৰাৰ উদ্দেশ্যে অভিনৱ পদক্ষেপ। দেওহাহৰ জনপ্ৰিয়তাৰ বাবে কাৰাটে প্ৰতিযোগিতা 1-2-3 এপ্ৰিলত গুৱাহাটীত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় কাৰাটে চেম্পিয়নশ্বিপ। দেওহা অপেন কেৰাটে চেম্পিয়নশ্বিপ বুলি আমি খেল এখন আৰম্ভণি কৰিছোঁ। অল ইণ্ডিয়া লেভেলৰ এখন খেল, বহলভাৱে যাতে দেওহা আমাৰ ৰাজ্যিক পক্ষী বহুত প্ৰচাৰ খুব কম, এই খেলৰ মাধ্যমে আমি দেওহাক মানে মানে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আমি মানে প্ৰচাৰ কৰিব বিচৰা হৈছোঁ। হয়, ৰাজ্যিক পক্ষী দেওহাহক ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত অধিক জনপ্ৰিয় কৰি তোলাৰ উদ্দেশ্যে সদৌ অসম কাৰাটে সন্থাই এই বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। ইতিমধ্যে প্ৰতিযোগিতাখনৰ বাবে প্ৰস্তুত কৰি উলিওৱা হৈছে থিম ছং। আমি এটা আমাৰ থিম ছং এটাও আমি লঞ্চ কৰিছোঁ, সেইটো বহলভাৱে প্ৰচাৰ হ'ব বুলি আমি আশা কৰি আছোঁ আৰু খেলখনত সকলোৰে সহায় সহযোগিতা আমি কামনা কৰিলোঁ। ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰায় 2000ৰো অধিক প্ৰতিযোগীয়ে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব। বিজয়ী খেলুৱৈলৈ প্ৰায় 7,00,000 টকাৰ প্ৰাইজ মানি ইয়াতে 6.75 লাখৰ কেছ প্ৰাইজ আমি ৰখা হৈছে আৰু প্ৰায় গোটেইকেইটা কেটেগৰী চাব জুনিয়ৰ, কেডেট, জুনিয়ৰ, ছিনিয়ৰ গোটেইখিনি আমাৰ সদায় দৰে হ'বই। এতিয়ালৈ আমাৰ প্ৰায় 2000 খেলুৱৈৰ ৰেজিষ্ট্ৰেশ্যন হৈছে। এপ্ৰিলৰ 1-2-3 DTRP ইনড'ৰ ষ্টেডিয়ামতে খেলখন অনুষ্ঠিত হ'ব। এই প্ৰতিযোগিতাৰ সময়তে দেশৰ খেলুৱৈ আৰু কৰ্মকৰ্তাসকলক ৰাজ্যিক কৃষ্টি সংস্কৃতিৰ সৈতে চিনাকি কৰাই দিয়াৰো লক্ষ্য লোৱা হৈছে। দেওহাহ অপেন কেৰাটে চেম্পিয়নশ্বিপত জুনিয়ৰ, ছিনিয়ৰ সকলো পৰ্যায়তে বিভিন্ন ইভেণ্টত প্ৰতিদ্বন্দ্বিতা অনুষ্ঠিত হ'ব। দেওহাহৰ জনপ্ৰিয়তাৰ উদ্দেশ্যে আয়োজন কৰা প্ৰতিযোগিতাখন সাফল্যমণ্ডিত কৰিবলৈ ৰাইজক আহ্বান আয়োজকৰ। ভিডিঅ' জাৰ্নেলিষ্ট ৰাজু বৰাৰ সৈতে নয়জ্যোতি ভূঞাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।